Hello students, welcome all of you to my new YouTube channel Maths by Bhaskar. Aha ajini class 10 on mathematics or chapter number 2 jitu bahupad number jitu chapter asile tar ekiba last exercise aji ei video hobo moi 2.3 exercise just etu problem e kori last problem achi to ei problem to sundor ke kori tumaloke saba je kena dhৰণৰ problem to korisu আৰু প্ৰবলেমটো কৰাটো মেইন কথা নহয় মই তাত যিখিনি কথা কওঁ সেই কথাখিনি গুৰুত্ব ভাবে Myself Bhaskar Jyoti Raskha from 9. I am studying in Madhavdev University BSc Mathematics 4th semester. Okay, this is my introduction all. Okay, in future I am going to become a teacher. So this is what I am doing now. Okay, so let's start this video. দুটা শূন্য দিয়া আছে এটা বহুপদ দিয়া আছে বহুপদটোৰ ঘাত 4 উচ্চতম ঘাত 4 x স্কয়ার মাইনাস 5 plus 4 is equal to 0 ইয়াক সলভ কৰিব পাৰো ইয়াক x ৰ ভ্যালু আমি নিৰ্ণয় কৰিব পাৰো x কিউব দিয়া আছে ইয়াক আমি ইয়াৰ সলিউশন আমি উলিয়াব পাৰো কিন্তু এতিয়ালৈকে আমি যিমান শিকিছো তোমালোকে x কিউব থকা এনেকৈ থাৰ্ড ডিগ্ৰী পলিনমিয়াল সেইবিলাক বহুপদ যিবিলাকৰ উচ্চতম ঘাত 3 এনেকুৱা ধৰণৰ বহুপদৰ তোমালোকে কেনে ধৰণে x ৰ ভ্যালু নিৰ্ণয় কৰিবা শূন্য কেনে ধৰণে নিৰ্ণয় কৰিবা এতিয়ালৈকে শিকা নাই আৰু কোৰ্সটো শেষ নাই কিন্তু এই 4 ডিগ্ৰী পলিনমিয়ালটো কেনে ধৰণে তোমালোকে সলভ কৰিবা আটাইবোৰ শূন্য উলিয়াবলৈ কৈছে এই 4 ডিগ্ৰী যিটো পলিনমিয়াল চাৰি ভাগ থকা যিটো বহুপদ এই বহুপদটো আটাই এই বহুপদটো কিমানটা শূন্য থাকিব মই কৈছিলো বহুপদটোৰ উচ্চতম ঘাত যিমান হয় বহুপদটোৰ উচ্চতম ঘাত যিমান হয় ডিগ্ৰী যিমান হয় বহুপদটো সিমানটা শূন্য আমি পাম সিমানটা বেলেগ বেলেগ শূন্য আমি পাম বা কেনেকৈ হ'ব পাৰে শূন্যটা মানে দুটা শূন্য আমাৰ দি থৈছে এটা শূন্য এইটো দুটা শূন্য আমাৰ দিয়া আছে দুটা শূন্য আমাক দি থৈছে মাত্ৰ আমি দুটা শূন্য উলিয়াব লাগে দুটা দিয়াই আছে আমি জানো ইয়াত চাৰিটা শূন্য থাকিব টোটেল কেইটা শূন্য থাকিব টোটেল চাৰিটা শূন্য থাকিব তাৰে দুটা দিয়া আছে এটা x দুটা দিয়া আছে গিভেন দুটা শূন্য দিয়া আছে আৰু লাষ্ট কেইটা শূন্য উলিয়াব লাগিলে দুটা শূন্য আমি উলিয়াব লাগিব দুটা x ৰ দুটা আমি উলিয়াব লাগিব দিয়া থকা দুটা শূন্য দিয়া আছে আমি ইয়াত ব্যৱহাৰ কৰিম কেনেদৰে ব্যৱহাৰ কৰি চাবা গুৰুত্ব দিবলগীয়া বা ধ্যান দিবলগীয়া হা ঠিক আছে চোৱা এই দুটা শূন্য মানে কি x ৰ ভ্যালু হা এই দুটা মানে কি আছে x ৰ ভ্যালু দিয়া আছে x √5/3 দিয়া আছে আৰু কি দিছে x -√5/3 শূন্য মানে এইটোই বুঝে x ৰ ভ্যালু যিটো x ৰ ভ্যালু ইয়াত পুট কৰা আছে যিটো x ৰ ভ্যালু জায়গায় বহাই দিয়া আছে এই গোটেই ভ্যালুখিনি আলটিমেটলি সাম যোগ কৰি দিয়া পাছত কি পাম আমি শূন্য এই পলিনমিয়ালটো এই ঠিক আছে আমি প্ৰথমতে এইটো আমাৰ দিয়া আছে গিভেন দিস সলিউশন ওকে সলিউশন গিভেন দিয়া আছে x = this let the polynomial অসমীয়া লিখা ধৰা হল বহুপদটো লিখিব পাৰিবা অসমীয়াত ধৰা হল বহুপদটো p of x হল p of x তো লিখি দিয়া 5x to the power 4 plus 6x cube minus twice x squared minus 10x minus 5 ये দুটা শূন্য দিয়া আছে মানে কি x equal to √5/3 তাৰ মানে x √5/3 তুমি বাও সাইডে লৈ যোৱা x এটো এফালে লৈ যোৱা minus √5/3 আৰু n ইংৰাজী লিখা n অসমীয়া লিখা r ঠিক আছে এটো x মাইনাস আছে এফালে গলে প্লাস √5/3 এটো আৰু এটো কি হ'ব বহুপদটোৰ এটা উৎপাদক
বহুপদটোৰ এটা উৎপাদক মানে এইটো ইফালে লৈ যাব এই x - √5/3 এই বহুপদটো হৰণ যায় মানে এই বহুপদটো যেতিয়া তুমি এই বহুপদটো যেতিয়া এইটো তাৰপৰা যেতিয়া হৰণ কৰিবা তেতিয়া তুমি ভাগশেষ 0 পাবা এইটো তাৰপৰা যেতিয়া হৰণ কৰিবা তুমি ভাগশেষ 0 পাবা তো দেখা and this are উৎপাদক অসমীয়া ক'লে উৎপাদক ইংৰাজী ক'লে গ'লে are two factors okay এতিয়া এইটো আৰু এইটো এটা কথা মন কৰা 15 সংখ্যাটো ললো তাৰ দুটা উৎপাদক এটা 3 3 ইয়াত হৰণ যায় এটা 1 1 ইয়াত হৰণ যায় 3 ইয়াত হৰণ যায় তাই বা 1 হৰণ যায় 3 হৰণ যায় 5 হৰণ যায় ইয়াত 5 হৰণ যায় 15 3 হৰণ যায় 5 হৰণ যায় আৰু যেহেতু ইহঁত দুটা হৰণ যায় ইহঁতৰ মাল্টিপ্লিকেশ্যনটো ইয়াক হৰণ যাব লাগিব সো মাল্টিপ্লাই কৰি 3 5 15 ইয়াক হৰণ যায় হয় যায় ঠিক আছে ঠিক তেনেকৈ সেই লজিকটো আমি ইউজ কৰিছোঁ ইহঁতৰ যিটো মাল্টিপ্লিকেশ্যন হ'ব x - √5/3 multiplied by x plus √5/3 এই যিটো মাল্টিপ্লিকেশ্যনটোৱে ইয়াক হৰণ যাব multiply with a minus b into a plus b minus b into a plus b তুমি কি পাবা a square minus b square okay that means x square minus a plus b into a minus b square a square minus b square that means x square minus √5 to minus √5/3 square okay তাহলে কি মান পাবো x square minus 5/3 যেতিয়া আমি স্কয়ার করে দিম √5 পাবো তো √5 উঠি যাব ওকে এই ভাগ দিয়ে আছে তবে মানে x square minus 5/3 এ ইয়াৰ হৰণ যাব আৰু আমি কি কৰিম ই ইয়াৰ দ্বাৰা ইয়াৰ হৰণ কৰি দিম ই হৈছে সেকেন্ড ডিগ্ৰী পলিনোমিয়াল সোৱা ইয়াৰ ঘাত 2 হ্যাঁ ইয়াৰ ঘাত 4 এই দুই ঘাতটো যদি এই 4 ঘাতটো হৰণ কৰি দিম তেতিয়া আমি আলটিমেটলি যেটো পাম হৰণ কৰি দিয়াৰ পাছত ভাগফল যেটো পাম সেইটো এটা সেকেন্ড ডিগ্ৰী 2 এ 4 হৰণ কৰি কিমান 2 এ 4 হৰণ কৰি কিমান দুবাৰ পাব সো আমি কি পাম সেকেন্ড ডিগ্ৰী 2 মানে দ্বিঘাত এটা বহুপদ পাম এইটো ইয়াত ফৰ্ম কৰি দ্বিঘাত বহুপদ পাম আৰু দ্বিঘাত বহুপদৰ শূন্যটো আমি উলিয়াব জানোৱে আমি তেনেকৈ শূন্যটো উলিয়াব পাৰিম ট্ৰিক্স তাত ব্যৱহাৰ কৰি আছে সো ওকে সো এতিয়া x square minus 5/3 পাম সো x square minus 5/3 টো ইয়াৰ এটা উৎপাদক সো hence ইংৰাজী লিখা hence অসমীয়াতে সেইবাৰ x square minus 5/3 is a divisor এটা উৎপাদক লিখা ইংৰাজী লিখা অসমীয়া লিখা x square minus 5/3 ইয়াৰ এটা উৎপাদক সো ইংৰাজী লিখা x square minus 5/3 is a divisor of p of x okay হ'ব এতিয়া যেহেতু ডিভিজৰ হয় ই ইয়াৰ দ্বাৰা হৰণ কৰি দিয়ে ঠিক আছে মই কি মোহাই দিম এই বস্তুটো ৰাখি দিম বাকিখিনি সব মোহাই দিম ওকে পলিনোমিয়ালটো আমাক লাগিব ন হৰণ কৰি পেলাই ৰাখি দিছে ওকে ৰাখি দিলোঁ এক হৰণ কৰি কিহেৰে হৰণ কৰিম x square minus 5/3 x square minus 5/3 হৰণ কৰা ওকে 2 28x to the power 4 ইয়াত x square আছে 28x to the power 4 পাবলে x square লগত কিমান মাল্টিপ্লাই কৰিব লাগিব 28x square মাল্টিপ্লাই কৰিব লাগিব নো yes so 28x to the power 4 minus এইটো ইয়াত কোন কৰিব লাগিব এতিয়া 3 to a 3 to cancel গুচি যাব ওকে minus 5x square minus 5x square
যেহেতু এটো x স্কয়ার টার্ম আছে এখানে x স্কয়ার তলত আছে ইয়াৰ তলত মানে ঠিক আছে ওকে 6x কিউব তলত গুচি এটো ক্যান্সেল গুচি গ'ল ওকে এটো কি আহিব মাইনাস আছে মানে প্লাস আছে মাইনাস ওকে এটো বাইটো দুই কৰিলে কিমান পাবা মাইনাস 2 বা মাইনাস 5 দুই কৰিলে 3x স্কয়ার ওকে ओके এনেকা হৈ গ'ল মাইনাস আছে মানে প্লাস আছে প্লাস 5x স্কয়ার তো প্লাস 5x স্কয়ার মাইনাস 2x স্কয়ার সো প্লাস 5x স্কয়ার প্লাস minus 10x minus 5 now এটা x square ya হল 6x হল x square লগ লাগি x cube হল is 1 into 6 লগ লাগি 6 এটো আৰু এটো মান পাই এটো এই 3 টো ইয়াক খাব ইয়াক কিমান হ'ব 2 মানে 2 আছে ইয়া 5 2 পাছুল 10x minus 10x ya okay এটো ধরলে আমি হলো 5x স্কয়ার এটোটা ক্যান্সেল যাব এটা হবে minus 5 এটা 5x স্কয়ার পাবলে x স্কয়ার হলো plus 3 মাল্টিপ্লাই কৰিব 5x স্কয়ার এটো 3 এর 3 ক্যান্সেল হৈছে minus 5 okay হৰণটো মই ভাই হৰণটো তোমালোকে সুন্দৰকৈ কৰিব পাৰিবা আৰু হৰণটো মই আগতে বহুত কেইটা কৰিছো চাই লবা ওকে এটো ক্যান্সেল হ'ব সো দেখি ওকে ফাইনাল এইটো পালো এইটো মই কৈছিলো এটা আমি দ্বিঘাত বহুপদ পাম সো এইটো হৈছে দ্বিঘাত বহুপদ হেন্স আমি কি কম পালো এইভাবে যেহেতু লাষ্টত শূন্য ওলালে এইখিনি ক্যান্সেল হ'ল ওকে শূন্য ওলালে তেতিয়াহ'লে এইটো এই পলিনোমিয়েল স্কয়াৰ হেন্স 5x square plus 6x plus 3 is an factor of p of x হয় এতিয়া আমি ইয়াত যেহেতু এটা উৎপাদক হয় তো ইয়াৰ চিহ্নটো উলিয়াই দিলে হৈ যাব ইয়াৰ চিহ্নটো উলিয়াই দিলে হৈ যাব আমি ইয়াৰ চিহ্ন উলিয়াব পাৰিম দিস ইজ এ quadratic polynomial এটা একটা দ্বিঘাত বহুপদ ইয়াৰ চিহ্ন উলিয়াব পাৰিম সো 5x স্কয়ার প্লাস 6x plus 3 is equal to 0 এটো দেখ ধৰা ইয়াৰ চিহ্ন উলিয়াবলৈ আমি কি বুলি কৈছো let this is equal to 0 ঠিক আছে এটা সলভ কৰা 5x স্কয়ার সবটা 3 পাছে আপনি হৰণ কৰি দিও x স্কয়ার plus 2x plus 1 is equal to 0 3 এ দুই ফালে হৰণ কৰি দিও ঠিক আছে এতিয়া কি পাম এতিয়া আমি পাম x স্কয়ার ইয়াত আছে x ইয়াত আছে 2 x স্কয়ার this is x স্কয়ার plus এই twice x ক আমি লিখিলো x plus x x plus x লগাই twice x হ'ব plus 1 is equal to 0 ওকে এটা কমন লম মই নেক্সট স্টেপ টো সাইড কৰিছো x এটা কমন লম ইয়াত থাকিব x plus 1 okay ইয়াত এই দুটা কি কমন আহিব 1 কমন আহিব so 1 into x plus 1 দেখিছা okay মই ওপৰত কৰি দিছো এটো হৰটো আমি মুখাইব পাৰো ঠিক আছে মুখাই দিও ঠিক আছে মই এটা সাইড কৰি দিছো আৰু এই কোন যদি দেখা হয় এই প্ৰবলেমটোতে মই এখিনি কৰি দিছো কি আছে 5x স্কয়ার plus 6x plus 3 is equal to 0 ইয়াক আমি সলভ কৰিব লাগে ইয়াক আমি x ৰ ভ্যালু দিব লাগে so let this is equal to 0 শূন্য দিয়া মানে সো কুইকাৰ ভ্যালু কৰিব আছে so সবতে তিনিটো কমন আহিব so তিনি আমি সবকে হৰণ কৰিলো so ইয়াক হৰণ কৰিলে x স্কয়ার ইয়াক হৰণ কৰিলে 2x ইয়াক হৰণ কৰিলে 1 is equal to 0 এতিয়া আমি কি কৰিম so x স্কয়ার twice x লিখিব পাৰি twice x
এইটো লিখিব পাৰি আমি ভাঙি দিলো x plus x plus 1 is equal to 0 এতিয়া ইয়াতে আহে দিব এই চিনটো দিব লাগিব implication চিন বুলি বাহিৰে implication চিন ওকে x এটা কমন আহিলে x plus 1 ইয়াৰ 1 কমন আহিলে x plus 1 is equal to 0 now x plus 1 into x plus 1 is equal to 0 look at here that means x plus দুটা সংখ্যাৰ গুণফল শূন্য তাৰ মানে হয় এইটো শূন্য হ'ব লাগিব নহয় এইটো শূন্য হ'ব লাগিব ঠিক আছে x plus 1 into x plus 3 that means x plus 1 is equal to 0 x plus 1 is equal to 0 ইয়াৰ পৰা আমি পাইছোঁ x bracket to dot x is equal to minus 1 then we found x is equal to minus 1 okay x is equal to minus 1 x is equal to minus 1 তেতিয়া হয় আমাৰ দুটা দিয়া আছে এই দুটা হল আৰু আমি দুটা পালো কি হল minus 1 so এটা দুটা তিনটা চাৰিটা আৰু এই ইয়াৰ পিছত আমরা কি হয় 4 so চাৰিটা কিলো পালো টোটাল 4টা ওলাব লাগিছিল দুটা দিয়া আছে আমি নিজে দুটা লগাব হল এতিয়া লিখা যে এই বহুপদটো p এটাকে hence p of x বহুপদটো শূন্যবোৰ হৈছে এইটো লিখি দিয়া ওকে থ্যাংক ইউ হয়তো সকে লেংথি হৈছে ভিডিওটো কিন্তু গুটি কনসেপ্টটো কিয় কি কৰি আছো গুটি কোনটো কাম মই কিয় কৰিছো সব একদম সুন্দৰকৈ কোৱা আছে ভিডিওটো ঠিক আছে সো হেতু কাৰণে একদম কনসেপচুৱেল ভিডিও বনাইছো যেটো সো আই হোপ ইউ ক্যান শেয়ার দিস ভিডিও টু ইয়োর ফ্রেন্ডস সেইখিনি বন্ধুলেহে শেয়াৰ কৰিবা যিবিলাক তোমাৰ নিজৰ ক্লাছমেট হয় আৰু যাক এই প্ৰবলেমটো প্ৰয়োজন আছে তেওঁলোকলৈ সলভ কৰিবা আৰু ভিডিওটো চোৱাৰ থেংক ইউ নেক্সট ভিডিও লগ পাম আমি নেক্সট ভিডিওত চেপ্টাৰ নাম্বাৰ 3 পুৰা ইন্ট্ৰোডাকচন আমি লৈ আহিম চেপ্টাৰ নাম্বাৰ 3 পুৰা একদম ফুল জোছতে ইন্ট্ৰোডাকচন লৈ আহিম সেইটো হৈছে পেয়াৰ অফ লিনিয়াৰ ইকুৱেশ্যন দ্যাট মিন্স ৰৈখিক সমীকৰণৰ জোৰ দুটা চলকৰ ৰৈখিক সমীকৰণৰ জোৰ পেয়াৰ অফ লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবল একদম মস্ত ভিডিওত লৈ আহিম থ্যাংক ইউ ওকে চেনেলটো সাবস্ক্ৰাইব কৰি থৈছো যদি এই ভিডিওবিলাক তোমালোকে আহি থকা ভিডিওবিলাক পাই থাকিব বিচাৰা ওকে